নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। আজি আমি লৈ আহিছোঁ এডিটোৰিয়েল এনালাইচিছ 24 আগষ্টৰ এডিটোৰিয়েল এনালাইচিছবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশ্যনৰ প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে। আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছ লৈ আহোঁ। আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব, কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSCৰ ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন অপেন হৈ আছে, য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ প্ৰিপেৰেশ্যন, এক্সপাৰ্ট ফেকাল্টি গাইডেন্স, সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হয়, 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয়। গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰীনত ডিছপ্লে কৰা ফোন নম্বৰটোত। আজি আমাৰ প্ৰথম আৰ্টিকলটো হৈছে 5 উইন্স এণ্ড 5 ফ্ৰণ্টিয়াৰ্ছ ফৰ ইণ্ডিয়া। এই আৰ্টিকলটোত বিশেষকৈ অথৰগৰাকীয়ে ইয়াতে ডিছকাছ কৰিছে। অথৰগৰাকী হৈছে অমিতাভ কান্ত আৰু তেওঁ কি হয় ফৰ্মাৰ G20 চাৰ্পাৰ আছিলে আৰু ফৰ্মাৰ CEO আছিল নীতি আয়োগৰ। এতিয়া গতিকে এনেকুৱা যিসকল অথৰে ইয়াতে লিখে তেওঁলোকৰ অপিনিয়নটো জনাটো খুব ইম্পৰ্টেণ্ট হৈ যায় চিভিল সাৰ্ভিস এক্সামিনেশ্যনৰ কাৰণে। এইবাৰ আহিছোঁ এতিয়া তেওঁ আচলতে কৈছে কি ইয়াতে কৈছে যে ইণ্ডিয়াই অলৰেডি প্ৰগ্ৰেছ কৰিছে মেজৰ 5টা ইম্পৰ্টেণ্ট এৰিয়াছ। ইণ্ডিয়াই কি কৰিছে কৈছে মেজৰ প্ৰগ্ৰেছ কৰিছে বুলি কৈছে, কিন্তু নেক্সট ষ্টেজ অফ ডেভেলপমেণ্টটো এতিয়া আৰু ইয়াতকৈ কি আছে ডিফিকাল্টি আছে। এতিয়া 5টা ইম্পৰ্টেণ্ট এৰিয়া কিহৰ কথা তেওঁ কিহত প্ৰগ্ৰেছ কৰিছে বুলি কৈছে। ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা কৈছে, 2 নম্বৰতে এণ্টাৰপ্ৰিনাৰশ্বিপৰ কথা কৈছে, 3 নম্বৰতে এনাৰ্জি ট্ৰানজিশ্যনৰ কথা কৈছে, 4 নম্বৰতে ইনফ্ৰাৰ কথা কৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ, আৰু 5 নম্বৰতে ডিফেন্সৰ কথা কৈছে। কিন্তু কৈছে যে আৰু 5টা মেজৰ চেলেঞ্জেছ আছে বা ফ্ৰণ্টিয়াৰ্ছ আছে। সেই 5টানো কি? এতিয়া ইণ্ডিয়াই চেলেঞ্জ ফেচ কৰিছে আৰ্বানাইজেশ্যনৰ কাৰণে, যি ৰেপিড আৰ্বানাইজেশ্যন হৈছে কিন্তু আনপ্লান্ড ৱেট হৈছে। নেক্সট কৈছে যে মেনুফেকচাৰিং কম্পিটিটিভনেছৰ কথাটো কৈছে, মেনুফেকচাৰিং কম্পিটিটিভনেছ। 3 নম্বৰতে কৈছে টেকন'লজিকেল ছভাৰেনিটি, 4 নম্বৰতে স্পেচ, আৰু 5 নম্বৰতে হিউমেন কেপিটেলৰ কথা কৈছে। অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াই ছাকচিড কৰিবৰ কাৰণে এবিলিটি আছে, কিন্তু ইয়াৰ কাৰণে কিহৰ প্ৰয়োজন আছে? এই চেলেঞ্জেছকেইটা অভাৰকাম কৰাৰ লগতে বেটাৰ পলিচিজৰ প্ৰয়োজন আছে। বেটাৰ পলিচিছ হৈ গ'ল। নেক্সট ইনষ্টিটিউচনেল ৰিফৰ্ম কৰিব লাগিব, প্ৰাইভেট ইনভেষ্টমেণ্ট বঢ়াব লাগিব, এণ্ড স্কিল ৱৰ্কফ'ৰ্চ বনাব লাগিব। এতিয়া 5টা মেজৰ উইনত তেওঁ বিশেষকৈ অলপ যদি আমি বহলাই জানিব বিচাৰোঁ, ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰত কি আমি ইণ্ডিয়াই ক্ৰিয়েট কৰিছোঁ। আধাৰ হৈ গ'ল, UPI হৈ গ'ল, ডিজিলকাৰ, ডিজিচাইন। এতিয়া UPIটো পূৰা কি কৰিছে আমাৰ ডিজিটেল যিটো পে'মেণ্ট ছিষ্টেম সেইটোকে ট্ৰান্সফৰ্ম কৰিছে। মিলিয়নছ অফ চিটিজেনছক হৈ গ'ল বিজনেছমেনক কি কৰিছে ইনষ্টেণ্ট ট্ৰানজেকশ্যনৰ কাৰণে সুবিধা দিছে। ইনষ্টেণ্ট ট্ৰানজেকশ্যনৰ কাৰণে ক্ৰিয়েট কৰিছে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ, যি নেকি লাৰ্জ স্কেল হয়, ল' কষ্ট হয়, ইণ্টাৰপাৰেবল হয়, এক্সেছ টু অৰ্ডিনাৰী চিটিজেনছ হয়। গতিকে ইণ্ডিয়াই এতিয়া শ্বেয়াৰ কৰিছে ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ এক্সপেৰিয়েঞ্চটো বেলেগ কাণ্ট্ৰিৰ লগতে এণ্টাৰপ্ৰিনাৰশ্বিপৰ কথাটো যদি চাওঁ, এতিয়া ইণ্ডিয়াই ডেভেলপ কৰিছে ওৱান অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ষ্টাৰ্টআপ ইক'ছিষ্টেম এটা। এতিয়া মিলিয়নছ অফ ৰিকগনাইজ ষ্টাৰ্টআপ আছে। আগতে আমি যদি চাওঁ বহুত কম আছিল ষ্টাৰ্টআপছ, আৰু এনেকুৱা নহয় যে ডাঙৰ চিটিজত আছে। এতিয়া ইমাৰ্জ হৈছে টায়াৰ 1, টায়াৰ 2 স্মলাৰ টাউনতো, মানে ডেম'ক্ৰেটাইজ কৰিছে এণ্টাৰপ্ৰিনাৰশ্বিপটো। এতিয়া ইম্পৰ্টেণ্ট কিয় হয় এণ্টাৰপ্ৰিনাৰশ্বিপ? কাৰণ ইয়াৰ পৰা ক্ৰিয়েট হয় জব, ইন'ভেশ্যন, নতুন প্ৰডাক্ট, নতুন টেকন'লজি, কম্পিটিশ্যন এটচেট্ৰা। আমি যদি নেক্সট চাওঁ এনাৰ্জি ট্ৰানজিশ্যনৰ কথাটো কৈছে, ক্লিন এনাৰ্জিলৈ আমি ট্ৰান্সফৰ্ম কৰিছোঁ, ছিগনিফিকেণ্ট প্ৰগ্ৰেছ কৰিছোঁ। ইয়াতে আমি ৰিনিউৱেবল এনাৰ্জি কেপাচিটি আমি ৰেপিডলি বঢ়াইছোঁ, ইনক্ৰিজ কৰিছোঁ শ্বেয়াৰ অফ নন ফচিল ফিউৱেল চ'ৰ্চেছ, ইলেক্ট্ৰিচিটি কেপাচিটি বঢ়োৱা হৈছে। এতিয়া ইকনমিক গ্ৰ'থ লগত এনাৰ্জি ছিকিউৰিটি আৰু এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটিৰ প্ৰয়োজন আছে, বা এইকেইটা আমি বেলেঞ্চ কৰিব পাৰিব লাগে। অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াই এচিভ কৰিছে এইটো কিহৰ দ্বাৰা? অকশ্যনৰ দ্বাৰা, প্ৰাইভেট কেপিটেলৰ দ্বাৰা, লাৰ্জ স্কেল ৰিনিউৱেবল প্ৰজেক্টৰ দ্বাৰা এটচেট্ৰা। গতিকে ইণ্ডিয়াই চিম্পলি এড কৰা নাই ৰিনিউৱেবল এনাৰ্জি এনভাইৰমেণ্টেল ৰিজনছৰ কাৰণে, অলছ' ইউজ কৰিছে ৰিডিউচ কৰিবৰ কাৰণে লং টাৰ্ম এনাৰ্জি কষ্ট আৰু ডিপেণ্ডেঞ্চ কিহৰ ওপৰত? ফজিল ফিউৱেলৰ ওপৰত। এতিয়া যদি ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথাষাৰ তেওঁ
কি কৈছে ইণ্ডিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত ফাষ্টাৰ ৱেত বিল্ড কৰিছে হাইৱে হৈ গ'ল এয়াৰপৰ্ট ৰেলৱে এটচেট্ৰা মেট্ৰ' নেটৱৰ্কো এক্সপাণ্ড হৈছে ছিগনিফিকেণ্টলি এক্ৰছ ইণ্ডিয়ান চিটিজ এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্পৰ্টেণ্ট এইটো কাৰণেই হয় ৰিডিউচ কৰে ট্ৰেভেলৰ টাইমটো ট্ৰান্সপৰ্টেশ্যন কষ্টটো কমি যায় লজিষ্টিক কষ্ট কমে কনজেশ্যন কমে আৰু ইম্প্ৰুভ কিহত হয় প্ৰডাক্টিভিটি ইম্প্ৰুভ হয় বিজনেছ কম্পিটিশ্যন বাঢ়ে কোৱালিটি অফ লাইফ ভাল হয় আৰু ডিফেন্সৰ এতিয়া প্ৰডিউচাৰ হয় ইণ্ডিয়া মেজৰ ডিফেন্স ইম্পৰ্টাৰ আছিল আগতে এতিয়া লগতে এক্সপৰ্টাৰ বা আমি এক্সপৰ্ট কৰিব পাৰিছোঁ আৰু ইয়াৰ ফলত কি ষ্ট্ৰেংথেন হৈছে ষ্ট্ৰেটেজিক অটনমি নেশ্যনেল ছিকিউৰিটি মেনুফেকচাৰিং ছেক্টৰ এক্সপৰ্ট পটেঞ্চিয়েল এতিয়া আমি নেক্সট আহিছোঁ 5 ফ্ৰণ্টিয়াৰ্ছৰ ওপৰত 5টা যি চেলেঞ্জৰ কথা তেওঁ উল্লেখ কৰিছে তাৰ ওপৰত অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াৰ নেক্সট চেলেঞ্জটো হাৰ্ড হয় প্ৰিভিয়াছ যি চেলেঞ্জেছবোৰ আছিল তাতকৈ বেছি এতিয়া নেক্সট 5টা চেলেঞ্জ বহুত বেছি হাৰ্ড হয় আৰ্বানাইজেশ্যনটোত যদি আমি চাওঁ ইণ্ডিয়া ৰেপিডলি আৰ্বান হ'ব ধৰিছে কিন্তু একেটা সময়তে চিটিজবিলাকে চাফাৰ কৰিব ধৰিছে পলিউশ্যনৰ প্ৰব্লেম আছে ট্ৰাফিক কনজেশ্যনৰ পুৰ প্লানিং ইনএডিকুৱেট পাব্লিক ট্ৰান্সপৰ্ট ৱাটাৰ প্ৰব্লেম এটচেট্ৰা গতিকে তেওঁ কৈছে যে এটা কথা আমি সকলোৱে জানো যে চিটিজবোৰ কি হয় ইঞ্জিন হয় ইকনমিক গ্ৰোথৰ অকলে গভৰ্ণমেণ্টৰ চ'ৰ্চেছ কনজিউম নকৰে গতিকে চিটিজবিলাকত এইবোৰ প্ৰব্লেম থাকিলে বা যিটো চেলেঞ্জ ফেচ কৰিছে তাৰ কাৰণে এতিয়া কিহৰ প্ৰয়োজন আছে বেটাৰ আৰ্বান প্লানিঙৰ ষ্ট্ৰং মিউনিচিপাল গভৰ্ণমেণ্ট বেটাৰ পাব্লিক ট্ৰান্সপৰ্টেশ্যন ৱাটাৰ চেনিটেশ্যন ফেচিলিটি এটচেট্ৰাৰ প্ৰয়োজন আছে হাই ইনকাম কাণ্ট্ৰি ইণ্ডিয়া হ'ব নোৱাৰে প'ৰলি ফাংচনিং চিটিজৰ দ্বাৰা গতিকে চিটিজক আমি কেনেকুৱা কৰিব লাগিব ভাল কৰিব লাগিব মেনুফেকচাৰিং কম্পিটিটিভনেছত যদি চাওঁ ইণ্ডিয়া যিহেতু মেনুফেকচাৰিং হাব হ'ব বিচাৰে কিন্তু কোম্পানীজবিলাকক ইনচেণ্টিভ অকল দিয়াটোৱে ইনাফ নহয় ৰিয়েল কষ্ট অফ মেনুফেকচাৰিং ডিপেণ্ড কিহৰ ওপৰত কৰে ইলেক্ট্ৰিচিটি হৈ গ'ল ক্ৰেডিট লজিষ্টিক লেণ্ড টেক্সেছ এটচেট্ৰা যদি এই কষ্টবিলাক বহুত বেছি হৈ থাকে ইণ্ডিয়াৰ যি প্ৰডাক্টছ হয় লেছ কম্পিটিটিভ হ'ব ইণ্টাৰনেশ্যনেলি গতিকে ইণ্ডিয়া কি কৰিব লাগে লোৱাৰ কৰিব লাগে ইনপুট টাৰিফ ৰিমুভ কৰিব লাগে আননেচেচেৰী নন টাৰিফ বেৰিয়াৰ স্পীড আপ কৰিব লাগিব কাষ্টমছৰ প্ৰচেছ ইম্প্ৰুভ কৰিব লাগিব ক্ৰেডিটৰ এক্সেছটো MSME কাৰণে আৰু ইজ অফ ডুইং বিজনেছটো বঢ়াব লাগিব ইণ্ডিয়াই গতিকে চিপ কৰিব লাগিব আৰু ইজি কৰিব লাগিব প্ৰডিউচ যাতে বস্তুবিলাক ইণ্ডিয়াত কৰিব পাৰে তাৰ কাৰণে টেকন'লজিকেল ছভাৰেণ্টিত যদি চাওঁ এতিয়া টেকন'লজি যেনেকৈ ছেমি কণ্ডাক্টৰছ হ'ল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কোৱাণ্টাম কম্পিউটিং এটচেট্ৰা ইনক্ৰিজিংলি কি কৰে ডিটাৰমাইন কৰিব ধৰিছে এতিয়া ইকনমিক অৰ্থনীতি আৰু জিঅ' পলিটিকেল পাৱাৰটো গতিকে মেয়াৰলি ইণ্ডিয়াই বেলেগ কাণ্ট্ৰিৰ টেকন'লজি ইউজ কৰা এখন কাণ্ট্ৰি হ'লে এতিয়া নহ'ব বা বেলেগত ডেভেলপ কৰা টেকন'লজি ইউজ কৰিলে নহ'ব এতিয়া আমি কি কৰিব লাগিব ক্ৰিয়েট কৰিব লাগিব অ'ন কৰিব লাগিব আৰু এক্সপৰ্ট কৰিব লাগিব ইম্পৰ্টেণ্ট টেকন'লজিক এতিয়া ইণ্ডিয়াই এইটো কেনেকৈ কৰিব ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট বেছিকৈ কৰিব লাগিব প্ৰাইভেট ইনভেষ্টমেণ্ট বঢ়াব লাগিব ষ্ট্ৰং ইউনিভাৰ্চিটি ষ্টাৰ্টআপ ইণ্ডাষ্ট্ৰিয়েল একাডেমিয়া পাৰ্টনাৰশ্বিপ হ'ব লাগিব পাৰ্টিকুলাৰলি তেওঁ আৰ্গিউ কৰিছে যে গভৰ্ণমেণ্ট প্ৰকিউৰমেণ্ট কেনেকুৱা হ'ব লাগে শুড বিকাম এ মাৰ্কেট ক্ৰিয়েটৰ ব্ৰেক থ্ৰু টেকন'লজিৰ কাৰণে স্পেচত ইণ্ডিয়াৰ স্পেচ ছেক্টৰটো আমি ট্ৰান্সফৰ্মেশ্যন হোৱা দেখিছোঁ প্ৰাইভেট কোম্পানী এতিয়া বা ষ্টাৰ্টআপবিলাকেও এণ্টাৰ কৰিছে এই ছেক্টৰটোত স্কাই ৰুটৰ এৰ'স্পেচ বিক্ৰম 1ৰ কথা ইয়াতে উল্লেখ কৰিছে আমাৰ এইটো মেজৰ ছাকচেছ বুলি ক'ব পাৰোঁ ফিউচাৰ অপৰচুনিটিছ আছে লঞ্চ কৰিবৰ কাৰণে ভেহিকল ছেটেলাইট আৰ্ট অবজাৰ্ভেশ্যন কমিউনিকেশ্যন এটচেট্ৰা গতিকে ইণ্ডিয়াক কিহৰ প্ৰয়োজন আছে মেনি গ্ল'বেল কম্পিটিটিভ স্পেচ কোম্পানী প্ৰয়োজন আছে যাতে আমি ক্ৰিয়েটো কৰিব পাৰোঁ ছাকচেছফুল কৰিব পাৰোঁ ষ্টাৰ্টআপ হিউমেন কেপিটেল আমি ক্ৰিয়েট কৰাটো খুব ইম্পৰ্টেণ্ট হয় ইম্প্ৰুভ কৰিব লাগিব তাৰ কাৰণে স্কুল এডুকেশ্যন হায়াৰ এডুকেশ্যন ভকেচনেল এডুকেশ্যন লগতে ইণ্টাৰ্ণশ্বিপৰ সুবিধা দিব লাগিব ডিজিটেল স্কিল এটচেট্ৰা গতিকে এই লোকসকলক যদি আমি কেপিটেল বনাব নোৱাৰোঁ তেতিয়া কিন্তু ডেম'গ্ৰাফিক ডিজাষ্টাৰলৈ পৰিণত হ'ব গতিকে আমি 5 উইনৰ লগতে যিকেইটা 5টা ফ্ৰণ্টিয়াৰ সেই চেলেঞ্জকেইটা কেনেকৈ অভাৰকাম কৰিব লাগিব সেইটোকে ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিলে
প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাক কি টাৰ্মছ আৰু তাৰ কনচেপ্ট দিয়া থাকে, কিন্তু সময়ৰ অভাৱৰ ফলত প্ৰত্যেকটো কনচেপ্ট আমি বুজাই যাব নোৱাৰোঁ। এই সকলোবোৰ আমাৰ ক্লাছ ৰুমত খুব ভালকৈ কভাৰ কৰা হয়। এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, কাৰণ সেই টপিকটো ৰিলেটেড কেতিয়া কি হৈছিল ইয়াৰ আমি প্ৰত্যেকটো কথা গম পাওঁ, আৰু ই আমাক বিশেষকৈ এক্সামত প্ৰি মেইনছত ই সহায় কৰে। ইৰা অফ ষ্টেট লেভেল হেভি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন আছিল 1991 আগত মহালানবিছ মডেলত। ছেকেণ্ড 5 year প্লানৰ পৰা আহিছিল, প্ৰায়ৰিটাইজ কৰিছিল হেভি কেপিটেল গুডছ ইনভেষ্টমেণ্টত। পাব্লিক ছেক্টৰ PSU ষ্ট্ৰেটেজিক ইনষ্টিটিউশ্যন সকলোবোৰ কাম কোনে কৰিছিল? ষ্টেটে কৰিছিল। লাইচেঞ্চ পাৰ্মিট কোটাৰাজ আছিল। নেক্সট ডিফেন্স আৰু স্পেচেছ ষ্টেট মন'পলি আছিল, তেতিয়া প্ৰাইভেট ছেক্টৰ ইয়াতে এণ্টাৰ কৰা নাছিল। 1991 পৰা 14 চনলৈকে ষ্ট্ৰাকচাৰেল এডজাষ্টমেণ্ট আৰু ছাৰ্ভিচ লেড গ্ৰ'থ দেখিলোঁ। লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন, গ্ল'বেলাইজেশ্যনে ডিছমেণ্টেল কৰিলে ইণ্ডাষ্ট্ৰিয়েল লাইচেঞ্চিং আৰু ৰেচনেলাইজ কৰিলে ইম্পৰ্ট, টাৰিফ ইজ কৰিলে FDI নৰ্মছবিলাক এষ্টাব্লিছ হ'ল, অট'নমাছ মাৰ্কেটিং ৰেগুলেশ্যন, সেবি, ট্ৰাই এটচেট্ৰা। ঠিক তেনেকুৱা ধৰণে আমি 2014 পৰা যদি প্ৰেজেণ্ট চাওঁ, প্লেটফৰ্ম গভাৰ্নেন্স, ইণ্ডিজেনাইজেশ্যন, ফ্ৰণ্টিয়াৰ টেক আমি দেখা পাম, যেনেকৈ জাম, ট্ৰিনিটি, UPI আৰ্কিটেক্ট, ইণ্টিগ্ৰেটিং জনধন বেংক একাউণ্ট, ইউনিক আইডেণ্টিফিকেশ্যন, মোবাইল কানেক্টিভিটি ক্ৰিয়েট কৰিলে, অ'পেন ডিজিটেল হাইৱে কিহৰ কাৰণে? টাৰ্গেট কৰিবৰ কাৰণে ৱেলফেয়াৰ ডেলিভাৰী, কমাৰ্চিয়েল ফিনটেক। এতিয়া ষ্ট্ৰেটেজিক ছেক্টৰ ডিৰেগুলেশ্যন, বৰ্তমান আমি যদি চাওঁ পাছিং স্পেচ পলিচি ৰিফৰ্ম এষ্টাব্লিছ কৰা গৈছে ইন স্পেচ ইছৰোত, অ'পেন স্পেচ ইনফ্ৰাষ্ট্ৰাকচাৰ টু প্ৰাইভেট লঞ্চ প্ৰভাইডাৰ, ফৰ্মিং ডিফেন্স প্ৰকিউৰমেণ্ট, লঞ্চিং ইণ্ডিয়া ছেমিকণ্ডাক্টৰ মিছন। এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে লজিকেল আৰু ফিলচফিকেল ফাউণ্ডেশ্যন দিয়া থাকে, যে অথৰগৰাকীয়ে কেনেকুৱা ধৰণৰ লজিক এটা এপ্লাই কৰি বা ফিলচফি এটা এপ্লাই কৰি আৰ্টিকলটো লিখিছে সেইটো আমি বুজিব পাৰোঁ ইয়াৰ দ্বাৰা। লগতে ই মেইনছত আমাৰ আনচাৰ ৰাইটিঙৰ কাৰণে ইম্পৰ্টেণ্ট হৈ পৰে, যেনেকৈ ষ্ট্ৰেটেজিক অট'নমি এণ্ড ৰিয়েলিষ্ট জিঅ' পলিটিক্স। ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত যদি আমি চাওঁ, টেকন'লজিকেল কেপাচিটিটো কেনেকুৱা হয়? চিননিমাছ হয় কিহৰ লগত? ছভাৰেইন পাৱাৰৰ লগত। যোনখন কাণ্ট্ৰিৰ ওচৰত টেকন'লজিকেলি তেওঁলোক যদি ৰিচ হয়, কেপাচিটি বেছি হয়, তেওঁলোকৰ ছভাৰেইন পাৱাৰটো বেছি হয়। ট্ৰু ষ্ট্ৰেটেজিক অট'নমি ইজ ইম্পচিবল বুলি কৈছে ইফ এ নেশ্যন ৰিমেইনছ ডিপেণ্ডেণ্ট অন ফৰেইন ছাপ্লায়াৰ্ছ। গতিকে ট্ৰু ষ্ট্ৰেটেজিক অট'নমি হ'বৰ কাৰণে কি হ'ব লাগে? ছেল্ফ ৰিলায়েণ্ট হ'ব লাগে টেকন'লজিৰ ক্ষেত্ৰত। ফৰ ছেমি কণ্ডাক্টৰ, এডভান্স ডিফেন্স প্লেটফৰ্ম, ছেটেলাইট নেভিগেশ্যন এণ্ড এনাৰ্জি ইম্পৰ্টছ। ইণ্ডিজেনাইজেশ্যন ইজ এ জিঅ' পলিটিকেল নেচেচিটি হয় বৰ্তমান সময়ত। এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ মেনশ্যন কৰা থাকে, যেনেকৈ সেই টপিকটোৰ বলত ছ'চিয়েল ডাইমেনশ্যনত কেনেকুৱা প্ৰভাৱ পৰিব, পলিটিকেল ডাইমেনশ্যনত কেনেকুৱা হ'ব, লিগেল ডাইমেনশ্যনত কেনেকুৱা হ'ব, এটচেট্ৰা। আমি যদি চাওঁ এতিয়া ছ'চিয়েল ডাইমেনশ্যনত ফাইনেন্সিয়েল ইনক্লুজন আৰু DBT ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ, যেতিয়া ডাইৰেক্ট কেছ ট্ৰান্সফাৰ ক'লে হ'ব, ডাইৰেক্ট পইচা ট্ৰান্সফাৰ বেংকৰ একাউণ্টলৈ হৈ যায়। ৰিপ্লেচিং লিকি, আগতে কেনেকুৱা লিক হৈছিল যিহেতু ফিজিকেল ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম আছিল আগতে, উইথ ডিজিটেল অথেণ্টিকেশ্যনে কাৰ্টেল কৰিলে ৰেণ্ট ছিকিং, ডাইৰেক্টলি এম্পাৱাৰ কৰিলে ৰুৰেল হাউচহোল্ড আৰু উইমেন বেনিফিচিয়াৰীসকলক। নেক্সট ডেম'ক্ৰেটাইজেশ্যন অফ অপৰচুনিটিজ, ষ্টাৰ্টআপ অৰিজিনেটিং আউটছাইড মেজৰ মেট্ৰপলিটান হাব, যি সৰু সৰু জেগাত ষ্টাৰ্টআপ হৈছে, ই ক্ৰিয়েট কৰে হোৱাইট কলাৰ এমপ্লয়মেণ্ট নন মেট্ৰ' ৰিজনত, মিটিগেট কৰে ডিষ্ট্ৰেছ মাইগ্ৰেশ্যন, যিহেতু হয় অভাৰক্ৰাউড, মেগা চিটিজবিলাকো অভাৰক্ৰাউড নহয়। ঠিক তেনেকুৱা ধৰণে বাকী ডাইমেনশ্যনো আমাৰ মেনশ্যন কৰা আছে। NCERT লিংকেজেছ, UPSC চিলেবাছ, GS পেপাৰ 1 ইণ্ডিয়ান ছ'চাইটি, জিঅ'গ্ৰাফী, হিষ্টৰী, GS পেপাৰ 2 লগতে ইয়াৰ টপিকবোৰ মেনশ্যন কৰা আছে, ৱে ফৰৱাৰ্ড আৰু PYQ। এইবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকেলটোলৈ। আমাৰ নেক্সট আৰ্টিকেলটো হৈছে ট্ৰেড ডিলছ আৰ কি টু দ্য সপ্তাধাৰা ভিজন। এতিয়া এই আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে অথৰগৰাকীয়ে ইণ্ডিয়াৰ যি ৰিচেণ্ট ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টছ আৰু ইনভেষ্টমেণ্ট পাৰ্টনাৰশ্বিপ ইম্পৰ্টেণ্ট হয় বুলি কৈছে। কিহৰ কাৰণে? আমাৰ সপ্তধাৰা বা 7 ষ্ট্ৰীম অফ ষ্ট্ৰেংথৰ ভিজনৰ কাৰণে, যিটো নেকি প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কি কৰিছে? ডিক্লেয়াৰ কৰিছে, সপ্তধাৰাৰ কথা তেওঁ কৈছে। এতিয়া 7টা ষ্ট্ৰীমছনো কি কি হয়? এই সপ্তধাৰা কাক ইয়াত ইনক্লুড কৰিছে? মেনুফেকচাৰিঙক কৰিছে, মেনুফেকচাৰিং, এগ্ৰিকালচাৰক কৰিছে, টেকন'লজিক কৰিছে, নেক্সট কানেক্টিভিটিক কৰিছে, নেক্সট কৈছে গ্ৰীণ ইকনমি, ব্লু ইকনমি এণ্ড ডিফেন্স এণ্ড ছফ্ট
সফট পাৱাৰ আৰু এইকেইটা এচিভ কৰিবৰ কাৰণে কিহৰ এতিয়া ইম্পৰ্টেণ্টৰ কথা কৈছে ৰিচেণ্ট যি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হৈ গ'ল আৰু ইনভেষ্টমেণ্ট পাৰ্টনাৰশ্বিপক ইম্পৰ্টেণ্ট বুলি কৈছে অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ ট্ৰেড এগ্ৰিমেণ্টছ যি নেকি কোনকেইখন কাণ্ট্ৰিৰ লগত বিশেষকৈ অষ্ট্ৰেলিয়া জাপান নিউজিলেণ্ড UK ইউৰোপিয়ান ইউনিয়ন ইউৰোপিয়ান ফ্ৰী ট্ৰেড এছ'চিয়েশ্যনে হেল্প কৰিব ষ্ট্ৰেংথেন কৰিবৰ কাৰণে আমাৰ সপ্তধাৰাক আৰু এচিভ কৰিব আমাৰ যিটো গ'ল হয় ডেভেলপড কাণ্ট্ৰি হোৱা বাই 2047 সেইটো গ'লক এচিভ কৰিবলৈ সুবিধা দিব বুলি কৈছে বা হেল্প কৰিব সপ্তধাৰা ভিজনটো কি হয় ইণ্ডিপেণ্ডেন্স ডেৰ দিনা এড্ৰেছ যেতিয়া কৰিছিল PM মোদী ডাঙৰীয়াই ষ্ট্ৰেংথেনিঙৰ কথা কৰিছিলে ইণ্ডিয়াক কিহৰ দ্বাৰা এই 7টা ইম্পৰ্টেণ্ট ছেক্টৰছৰ দ্বাৰা যাক নেকি সপ্তধাৰা বুলি কৈছে বেছিক আইডিয়াটো হৈছে ইণ্ডিয়াই ডেভেলপ কাণ্ট্ৰি হ'ব নোৱাৰে অনলি এটা ছেক্টৰত ফ'কাছ কৰিলে গতিকে গোটেই ছেক্টৰকেইটাক প্ৰয়োজন আছে যেনেকৈ ষ্ট্ৰং মেনুফেকচাৰিঙৰ কাৰণে কিহৰ প্ৰয়োজন মডাৰ্ণ ষ্ট্ৰং মেনুফেকচাৰিং হৈ গ'ল তাৰ কাৰণে মডাৰ্ণ এগ্ৰিকালচাৰৰ প্ৰয়োজন আছে এডভান্স টেকন'লজি বেটাৰ কানেক্টিভিটি গ্ৰীণ ব্লু ইকনমি ষ্ট্ৰং ডিফেন্স সফ্ট পাৱাৰ এইকেইটা কথা উল্লেখ কৰা গৈছে ষ্ট্ৰংগাৰ আৰু ডেভেলপ কাণ্ট্ৰি তেতিয়াহে ইণ্ডিয়া হ'ব আৰ্টিকলটোত কৈছে যে ইণ্ডিয়াৰ ৰিচেণ্ট ট্ৰেড ডিলছে প্ৰভাইড কৰিব ইণ্টাৰনেশ্যনেল পাৰ্টনাৰশ্বিপ ইনভেষ্টমেণ্ট টেকন'লজি মাৰ্কেট এটচেট্ৰা প্ৰভাইড কৰিব এতিয়া ইম্পৰ্টেণ্ট কি হয় FTA বা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াৰ ফলত কাণ্ট্ৰিজবিলাকৰ মাজত ট্ৰেড আৰু ইনভেষ্টমেণ্টটো কি হয় ইজিয়াৰ হয় ইয়াত ইনভলভ হৈ থাকে ইয়াৰ ফলত কি হয় তাৰিফটো কম হয় ইম্পৰ্ট ডিউটি কম হয় ইজি এক্সেছ হয় ফৰেন মাৰ্কেটছৰ ইনভেষ্টমেণ্ট বেছি পায় বিজনেছ কোঅপাৰেশ্যন ভাল হয় টেকন'লজি ট্ৰান্সফাৰ কৰিব পাৰে ষ্ট্ৰংগাৰ ছাপ্লাই চেইন থাকে এতিয়া গতিকে কৈছে যে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কি হয় ইম্পৰ্টেণ্ট হয় ট্ৰেড ডিল হ'লে মোৰ ট্ৰেড হ'ব ইনভেষ্টমেণ্ট বাঢ়িব টেকন'লজি বাঢ়িব তাৰ ফলত জব ক্ৰিয়েট হ'ব এণ্ড আল্টিমেটলি গৈ ইকনমিক গ্ৰ'থ হ'ব অষ্ট্ৰেলিয়া এতিয়া ইয়াতে মেনশ্যন কৰিছে অষ্ট্ৰেলিয়াৰ কথা পাৰ্টনাৰশ্বিপ ক্ৰিটিকেল মিনাৰেলছ আৰু টেকন'লজিৰ কাৰণে অষ্ট্ৰেলিয়া খুব বেছি ইম্পৰ্টেণ্ট হয় অষ্ট্ৰেলিয়া ষ্ট্ৰেংথেন কৰে কমপ্লিমেণ্ট কৰে ইণ্ডিয়াৰ নিডছটো ৰিচ হয় যিহেতু ক্ৰিটিকেল মিনাৰেলছক আৰু ইণ্ডিয়াকো ক্ৰিটিকেল মিনাৰেলছ লাগে মডাৰ্ণ টেকন'লজিৰ কাৰণে কোঅপাৰেশ্যনত এতিয়া কেনেকুৱা ধৰণৰ কভাৰ কৰিব পাৰে এৰিয়াছ কভাৰ কৰিব পাৰে লিথিয়ামক হৈ গ'ল কোবাল্ট এটচেট্ৰা ক্ৰিটিকেল মিনাৰেলছ ইম্পৰ্টেণ্ট হৈ যায় আমাৰ ইলেক্ট্ৰনিক ভেহিকলছৰ কাৰণে ভেহিকলছৰ বেটাৰীৰ কাৰণে ৰিনিউৱেবল এনাৰ্জি টেকন'লজিৰ কাৰণে ছেমি কণ্ডাক্টৰৰ কাৰণে গতিকে কোঅপাৰেশ্যন অষ্ট্ৰেলিয়াৰ লগত যে কৰিছে ষ্ট্ৰেংথেন কৰিব ইণ্ডিয়াৰ টেকন'লজি গ্ৰীণ ইকনমি মেনুফেকচাৰিং ছেক্টৰত ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াই কোঅপাৰেশ্যন কৰিছে স্পেচ ছেক্টৰটো বুলি কৈছে গ্ৰ' কৰিছে কোঅপাৰেশ্যন ইছৰ' আৰু অষ্ট্ৰেলিয়ান স্পেচ এজেঞ্চিৰ এতিয়া তেওঁলোকক এই দুইখন কাণ্ট্ৰি কোঅপাৰেশ্যন বা দুইটা ইনষ্টিটিউশ্যন কোঅপাৰেশ্যনত ইনক্লুড আছে স্পেচ টেকন'লজি ৰিকভাৰী অফ স্পেচ মিছন ট্ৰেকিং ফেচিলিটি এটচেট্ৰা ইম্পৰ্টেণ্ট হয় কাৰণ ষ্ট্ৰেংথেন কৰিব ইণ্ডিয়াৰ স্পেচ কেপেবিলিটি আৰু কানেক্টিভিটি ইনফ্ৰাষ্ট্ৰাকচাৰ জাপান এতিয়া মেজৰ ষ্ট্ৰেটেজিক পাৰ্টনাৰ হয় ইণ্ডিয়াৰ কাৰণে আৰ্টিকলটোৰ মতে জাপানে অফাৰ কৰিছে ক্লিয়াৰ এটা এক্সাম্পল য'ত নেকি ট্ৰেড আৰু ইনভেষ্টমেণ্ট পাৰ্টনাৰশ্বিপে হেল্প কৰিছে ইণ্ডিয়াক বিল্ড কৰিবৰ কাৰণে লং টাৰ্ম কেপেবিলিটি জাপানে কমিট কৰিছে মেজৰ ইনভেষ্টমেণ্ট জাপানিজ কোম্পানীজবিলাকো ইনভলভ হৈ আছে ইম্পৰ্টেণ্ট ছেক্টৰছত AI ছেমি কণ্ডাক্টৰ ইলেক্ট্ৰনিক্স এটচেট্ৰাত আৰ্টিকলটোত গতিকে জাপানৰ এক্সাম্পল দিছে কি ধৰণে জাপানিজ কোম্পানীয়ে ছাপোৰ্ট কৰিছে ইণ্ডিয়াৰ ছেমি কণ্ডাক্টৰ আৰু মেনুফেকচাৰিং ইক'ছিষ্টেমটোক এতিয়া ইম্পৰ্টেণ্ট কিয় হয় ইণ্ডিয়াই যিহেতু ৰিডিউচ কৰিব বিচাৰে ডিপেণ্ডেঞ্চ ফৰেইন কাণ্ট্ৰিৰ ওপৰত ক্ৰিটিকেল টেকন'লজিৰ কাৰণে জাপানিজ ইনভেষ্টমেণ্টে হেল্প কৰিব ডেভেলপ কৰিবৰ কাৰণে টেকন'লজি স্কিল ৱৰ্কফ'ৰ্চ মেনুফেকচাৰিং কেপেবিলিটি গতিকে জাপান ইম্পৰ্টেণ্ট হয় ইণ্ডাষ্ট্ৰিয়েল ইক'ছিষ্টেম এটা ক্ৰিয়েট কৰাত সহায় কৰিছে নিউজিলেণ্ডৰ ইয়াতে এক্সাম্পল দিছে ইউৰোপিয়ান ইউনিয়নে ইণ্ডিয়াক এক্সেছ কৰাইছে হিউজ মাৰ্কেট বুলি কৈছে এতিয়া নিউজিলেণ্ডৰ কথাষাৰত কৈছে যে ইণ্ডিয়াৰ ট্ৰেড ৰিলেশ্যনশ্বিপ নিউজিলেণ্ডৰ লগত যদিও বৰ্তমান
বহুত বেছি ডাঙৰ হয় স্মল হয় কিন্তু আৰ্টিকেলটোত কৈছে যে গ্ৰেটাৰ পটেনচিয়েল আছে ইণ্ডিয়া নিউজিলেণ্ডৰ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট একম্পেনিড হৈছে মেজৰ ইনভেষ্টমেণ্ট কমিটমেণ্টৰ দ্বাৰা ইনভেষ্টমেণ্টে ছাপোৰ্ট কৰিব ছেক্টৰছবিলাকক মেনুফেকচাৰিং ছেক্টৰছ এডুকেশ্যনত গ্ৰীণ এনাৰ্জিত গতিকে বহুত গভৰ্ণমেণ্টে এনকাৰেজ কৰিছে ইখনক সিখনক ইনভেষ্ট কৰিবৰ কাৰণে নিউজিলেণ্ডক বিশেষকৈ ইণ্ডিয়াক সেই কথাষাৰো উল্লেখ ইয়াতে কৰিছে গতিকে ইণ্ডিয়া বিল কৰিছে নেটৱৰ্ক অফ ট্ৰেড পাৰ্টনাৰশ্বিপ বুলি কৈছে আৰ্টিকেলটোত পইণ্ট আউট কৰিছে যে ইণ্ডিয়া ৰিচেণ্টলি কনক্লুড কৰিছে বা প্ৰগ্ৰেছ কৰিছে ট্ৰেড এগ্ৰিমেণ্টছ অন ছেভাৰেল ইম্পৰ্টেণ্ট পাৰ্টনাৰ্ছৰ লগত অষ্ট্ৰেলিয়া হৈ গ'ল জাপান নিউজিলেণ্ড UK এটচেট্ৰা EFTA গ্ৰুপত ছুইজাৰলেণ্ড নৰৱে আইলেণ্ড এই কাণ্ট্ৰিকেইখনো ইয়াতে কি হৈ আছে আৰু এই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট বা ট্ৰেড এগ্ৰিমেণ্টবিলাকে ছাপোৰ্ট কৰে এই সপ্তধাৰাক যেনেকৈ মেনুফেকচাৰিঙত ফৰেন কোম্পানীজে এষ্টাব্লিছ কৰিব ফেক্টৰিজ ইণ্টিগ্ৰেট হ'ব ইণ্ডিয়া গ্ল'বেল ছাপ্লাই চেইনত এগ্ৰিকালচাৰতো যদি ট্ৰেড পাৰ্টনাৰশ্বিপে ক্ৰিয়েট কৰিব নতুন মাৰ্কেট ইনভেষ্টমেণ্ট আহিব টেকন'লজি আহিব কানেক্টিভিটিত যদি আমি চাওঁ টেকন'লজিত যদি চাওঁ টেকন'লজিত বিশেষকৈ জাপান অষ্ট্ৰেলিয়াই কোঅপাৰেট কৰিব পাৰে ইণ্ডিয়াৰ লগত AI ছেমিকণ্ডাক্টৰত কানেক্টিভিটিত ইণ্টাৰনেশ্যনেল ট্ৰেড ইনফ্ৰাষ্ট্ৰাকচাৰ পাৰ্টনাৰশ্বিপে প্ৰভাইড কৰিব পৰ্টছ শ্বিপিং লজিষ্টিক গ্ৰীণ ইকনমিক ৰিনিউৱেবল এনাৰ্জি কোঅপাৰেশ্যনে ছাপোৰ্ট কৰিব বেটাৰিজ হ'ল ইলেক্ট্ৰনিক ভেহিকল ব্লু ইকনমিক বেটাৰ ইণ্টাৰনেশ্যনেল পাৰ্টনাৰশ্বিপে ষ্ট্ৰেংথেন কৰিব মেৰিটাইম ট্ৰেডটো ডিফেন্স আৰু ছফ্ট পাৱাৰটো ডিফেন্স ছাপ্লাই চেইন টেকন'লজি পাৰ্টনাৰশ্বিপ ষ্ট্ৰংগাৰ ডিপ্ল'মেটিক ৰিলেশ্যনে ইনক্ৰিজ কৰিব ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক ইনফ্লুৱেঞ্চ বুলি কৈছে গতিকে এই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টে আমাৰ সপ্তধাৰা ভিজনটো বা 2047লৈকে আমি ডেভেলপ হোৱাৰ সেইটো যিটো ভিজন হয় সেইটোক হেল্প কৰিছে বা হেল্প কৰিব বুলি ইয়াতে 18গৰাকীয়ে উল্লেখ কৰিছে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে প্ৰটেকশ্যনিষ্ট এণ্ড ইম্পৰ্ট ছাবষ্টিটিউশ্যন এৰা 1947ৰ পৰা 90লৈকে ড্ৰিভেন বাই হিষ্টৰিকেল মেমৰিজ অফ কলনিয়েল ইকনমিক এক্সপ্লইটেশ্যন নীড টু নাৰ্চাৰ ইনফেণ্ট ইণ্ডাষ্ট্ৰিজ ইণ্ডিয়াই ফ'ল' কৰিছিলে ইনৱাৰ্ড লুকিং ইকনমিক ষ্ট্ৰেটেজি হাই টাৰিফ ৱাল আছিল ষ্ট্ৰিক ইম্পৰ্ট কটাজ আছিল লাইচেঞ্চ ৰাইজে মিনিমাইজ কৰাইছিল এক্সটাৰ্নেল ট্ৰেড ইণ্টিগ্ৰেশ্যন ষ্ট্ৰাকচাৰেল ৰিফৰ্ম হ'ল 1991 পৰা 2000 চনলৈকে 1991ত বেলেঞ্চ অফ পে'মেণ্ট ক্ৰাইচিছ হ'ল তাৰপিছতে ইণ্ডিয়াই স্লাছ পিক কাষ্টম টাৰিফ মুভ ফ্ৰম এ ফিক্স টু মাৰ্কেট ডিটাৰমিন এক্সচেঞ্জ ৰেট আৰ্লি ৰিজনেল ফ্ৰী ট্ৰেড ৱেভ ষ্টাৰ্ট হ'ল লুকিছ ফ্ৰেমৱৰ্কৰ পৰা ইণ্ডিয়াই চাইন কৰিলে মেজৰ কম্প্ৰিহেনচিভ ইকনমিক কোঅপাৰেশ্যন পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট এছিয়ান কাণ্ট্ৰিৰ লগত ষ্ট্ৰেটেজিক ৰিএলাইনমেণ্ট আৰু ফ্ৰেণ্ড শ্বৰিং ইৰা 2019 চনৰ পৰা আমি দেখিছোঁ লজিকেল আৰু ফিলচফিকেল বেছত যদি আমি চাওঁ তেন্তে কৌটিল্যান ডক্ট্ৰিন অফ ইউগাকশিমা এতিয়া ৱেলফেয়াৰ আৰু ছিকিউৰিটি এনচিয়েণ্ট ইণ্ডিয়ান গভৰ্নেন্স ট্ৰিটিজ কেনেকুৱা এনচিয়েণ্ট ইণ্ডিয়ান গভৰ্ণমেণ্টত কি ট্ৰিট কৰিছিলে পাৰ্টিকুলাৰলি অৰ্থশাস্ত্ৰত এম্ফেচাইজ কৰিছিল যে নেশ্যনেল ছভাৰেণ্টি আৰু ছিকিউৰিটি ৰক্ষা ষ্ট্ৰাকচাৰেলি ইনছেপাৰেবল হয় কিহৰ পৰা ইকনমিক প্ৰস্পাৰিটি আৰু ৱেল্থ জেনেৰেশ্যনৰ দ্বাৰা অথেণ্টিক ষ্ট্ৰেটেজিক অটনমি ইজ নট এচিভ থ্ৰু আইচলেটিং অটাৰ্কি বাট থ্ৰু ছেল্ফ ৰিলায়েন্স বেক বাই আউটৱাৰ্ড ফেচিং ইকনমিক পাৱাৰ ডাইভাৰ্চিফাইড কমাৰ্চিয়েল এলায়েন্সেছ গাৰেণ্টিড এক্সেছ টু ষ্ট্ৰেটেজিক এক্সটাৰ্নেল ইনপুটছ গতিকে এই আৰ্টিকলটো আমি যদি চাওঁ 18গৰাকীয়ে কৌটিল্যান ডক্ট্ৰিনৰ লগত ইয়াতে মিলাইছে আমাৰ ইণ্ডিয়াৰ যিটো ষ্ট্ৰেটেজি হয় সেইটোৰ লগত আচলতে মিলিব লাগে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ আমাৰ দিয়া আছে NCERT লিংকেজেছ UPSC চিলেবাছ GS পেপাৰ 1, 2, 3 লগতে টপিক কেইটা মেনশ্যন হৈ আছে ৱে ফৰৱাৰ্ড PYQ এতিয়া আহিছোঁ আমাৰ নেক্সট আৰ্টিকলটোলৈ আমাৰ নেক্সট আৰ্টিকলটো হৈছে নিউ ট্ৰিবিউনেল ৰেগুলেটৰ ইজ বৰ্ন বাট উইথ অল্ড ফ্ৰেইলটিজ এতিয়া আৰ্টিকলটোত কৈছে যে নিউ ইয়াতে কি কৈছে ডিছকাছ কৰিছে ক্ৰিয়েট কৰাৰ কথাটো কিহৰ নেশ্যনেল ট্ৰিবিউনেল কমিশ্যনৰ গঠন হৈছে ইণ্ডিয়াত এতিয়া NTC নেশ্যনেল ট্ৰিবিউনেল কমিশ্যনক কিহক ৰেগুলেট কৰিবৰ কাৰণে আৰু ছুপাৰভাইজ কৰিবৰ কাৰণে ক্ৰিয়েট কৰিছে ট্ৰিবিউনেলছবিলাকক কিন্তু 18গৰাকীয়ে আৰ্গিউ কৰিছে যে নতুন ছিষ্টেমৰ যিটো নতুন ছিষ্টেম আহিছে ইয়াতো বহুতো অল্ড প্ৰব্লেম পুৰণা প্ৰব্লেম আৰু উইকনেছ আছে বুলি কৈছে এতিয়া নেশ্যনেল ট্ৰিবিউনেল কমিশ্যন কি হয় ইয়াতে 18গৰাকীয়ে কৈছে যে নেশ্যনেল ট্ৰিবিউনেল কমিশ্যন ক্ৰিয়েট কৰা গৈছে ট্ৰিবিউনেল ৰিফৰ্ম বিলৰ দ্বাৰা ট্ৰিবিউনেল ৰিফৰ্ম বিল 2026ৰ দ্বাৰা ইয়াৰ পাৰ্প'জটোৱে হৈছে ডিফাৰেণ্ট ট্ৰিবিউনেলক একেলগে অনা
ট্ৰিবিউনেলক একলগ কৰা, কমন ৰেগুলেটৰী ফ্ৰেমৱৰ্ক এটা ক্ৰিয়েট কৰা, ইম্প্ৰুভ কৰা এডমিনিষ্ট্ৰেটিভ ফাংচনিং, এনচিঅ'ৰ কৰা প্ৰপাৰ এপইণ্টমেণ্ট ট্ৰিবিউনেল মেম্বাৰ্ছক, ডিলেজ আৰু ভেকেঞ্চিজ ৰিডিউচ কৰা, আৰু ট্ৰিবিউনেলছবিলাকক ইণ্ডিপেণ্ডেণ্ট এণ্ড এফিচিয়েণ্ট বনোৱা। চিম্পল ৱৰ্ডছত যদি চাওঁ, NTC এনেকুৱা হিচাপে এক কৰিব লাগে চেণ্ট্ৰেল বডি হিচাপে মেনেজ আৰু মনিটৰ কৰা ট্ৰিবিউনেলছৰ। এতিয়া কমিশ্যনৰ প্ৰয়োজন কিয় আছিল? স্পেচিয়েলাইজ ট্ৰিবিউনেলছে ডিল কৰে বিভিন্ন ধৰণৰ এৰিয়াত, যেনেকৈ টেক্সেশ্যন, কোম্পানী ল, কনজিউমাৰ ডিস্পিউটছ এটচেট্ৰা। কিন্তু ট্ৰিবিউনেলছবিলাক ট্ৰেডিশ্যনেলি ফেচ কৰি আছিল ডিফাৰেণ্ট প্ৰব্লেমছৰ। পোষ্ট ভেকেঞ্চি থাকে, ডিলেড এপইণ্টমেণ্ট হয়, ইনএডিকুৱেট ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, পেণ্ডিং কেছেছ বহুত বেছি হৈ আছে, আৰু কুৱেশ্যনছ আছে ইণ্ডিপেণ্ডেঞ্চ ফ্ৰম গভৰ্ণমেণ্টৰ। ফাইনেন্সিয়েল আৰু এডমিনিষ্ট্ৰেটিভ ডিফিকাল্টিও আছে। সুপ্ৰিম কোৰ্টে গতিকে ৰিপিটেডলি এক্সপ্ৰেছ কৰিছে কনচাৰ্ণ কিহৰ এই প্ৰব্লেমটোৰ বিষয়ে। সুপ্ৰিম কোৰ্টেও বাৰে বাৰে এইটো কনচাৰ্ণ দেখুৱাইছে আৰু লগতে এমফেচাইজ কৰিছে যে ট্ৰিবিউনেলছবিলাক সদায় ইণ্ডিপেণ্ডেণ্ট হ'ব লাগে কিহৰ পৰা? এক্সিকিউটিভৰ পৰা। কনচাৰ্ণ এটা এইটো আছে যে যদি এক্সিকিউটিভ বা গভৰ্ণমেণ্টৰ বহুত বেছি কণ্ট্ৰল থাকে এপইণ্টমেণ্ট আৰু এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত, ট্ৰিবিউনেলছবিলাকে ইণ্ডিপেণ্ডেণ্টলি ফাংচন কৰিব নোৱাৰে। এতিয়া নতুন ল'টোত কি চেঞ্জ কৰা হৈছে? নতুন ফ্ৰেমৱৰ্কটোত বিশেষকৈ ক্ৰিয়েট কৰা হৈছে নেশ্যনেল ট্ৰিবিউনেল কমিশ্যন, আৰু ৰেছপনচিবিলিটি দিছে এপইণ্টমেণ্ট এডমিনিষ্ট্ৰেশ্যন অফ ট্ৰিবিউনেল মেম্বাৰ্ছৰ ক্ষেত্ৰত, ৰিক্ৰুটমেণ্ট অফ ষ্টাফ, মেনেজমেণ্ট অফ ট্ৰিবিউনেল ইনফ্ৰাষ্ট্ৰাকচাৰ এটচেট্ৰাত। আইডিয়াটো কি হৈছে? ক্ৰিয়েট কৰা ছিংগল ইনষ্টিটিউচনেল মেকানিজম এটা, আৰু এলাউ কৰিব আগতে কেনেকুৱা আছিলে? এডমিনিষ্ট্ৰেটিভ প্ৰব্লেম ট্ৰিবিউনেলছবিলাকে ছেপাৰেটলি ফেচ কৰিছিল, কিন্তু বৰ্তমান ছিংগল এটা প্লেটফৰ্মৰ আণ্ডাৰলৈ আনিছে। ষ্টিল ছিৰিয়াছ উইকনেছ আছে বুলি ইয়াতে অথৰগৰাকীয়ে ক্ৰিটিচাইজ কৰিছে। তেওঁ কৈছে যে যদিও NTC এটা ৱেলকাম ষ্টেপ হয়, কিন্তু নতুন ছিষ্টেমটোত কমপ্লিটলি আগৰ যিবোৰ পুৰণা প্ৰব্লেম আছে সেই প্ৰব্লেমটো ইয়াতে ছল্ভ হয়তো নহ'বও পাৰে। এতিয়া আৰ্টিকেলটোত পইণ্ট আউট কৰিছে যে মেজৰ কনচাৰ্ণৰ কথাটো। NTC মেজৰ কনচাৰ্ণটোৱে হৈছে কম্প'জিশ্যন অফ দ্য কমিশ্যনৰ। পইণ্ট আউট কৰিছে গভৰ্ণমেণ্টে ষ্টিল কনচিডাৰেবল ইনফ্লুৱেঞ্চ ইয়াতে ৰাখিছে এপইণ্টমেণ্ট প্ৰচেছটোত। এইটোৱে ক্ৰিয়েট কৰে কুৱেশ্যন এটা, NTC ৰিয়েলি ইণ্ডিপেণ্ডেণ্ট হ'বনে নহ'ব? ভেকেঞ্চিছ এতিয়া মেজৰ প্ৰব্লেম হয়, ট্ৰিবিউনেলবিলাকত ভেকেঞ্চি প্ৰব্লেমটো আগতেও আছিলে। এতিয়া প্ৰপাৰলি বা ইফেক্টিভ ৱেত ফাংচন কৰিব নোৱাৰে যদি ভেকেঞ্চিছ থাকি যায়। চেয়াৰপাৰ্চন, জুডিচিয়েল মেম্বাৰ্ছ, টেকনিকেল মেম্বাৰ্ছ, এই সকলোবিলাকৰ প্ৰয়োজন আছে। ভেকেঞ্চিয়ে ডাইৰেক্টলি ডিলে কৰে জাষ্টিছটো আৰু একিউমুলেট কৰে, কেছেছবিলাকৰ পেণ্ডিং বেছিকৈ হৈ থাকে। গতিকে NTCয়ে হয়তো হেল্প কৰিব পাৰে এড্ৰেছ কৰিবলৈ এই প্ৰব্লেমবিলাক, কিন্তু নতুন কমিশ্যন এপইণ্ট কৰিলে নহ'ব বা বনালে নহ'ব। একচুৱেলি ভেকেঞ্চিছবিলাকক কি কৰিব লাগিব? ফুলফিল কৰিব লাগিব, আৰু লগতে এপইণ্টমেণ্টৰ ডিলেৰ যিটো প্ৰব্লেম আছে সেইটোক এড্ৰেছ কৰিব লাগিব। ট্ৰিবিউনেলছবিলাকত এপইণ্টমেণ্ট সময়ত দিব লাগিব। এতিয়া NTCৰ পজিটিভ ছাইডটোত ইয়াতে অথৰগৰাকীয়ে কৈছে যে প্ৰপাৰলি ফাংচনিং NTCয়ে ষ্টেণ্ডাৰ্ডাইজ কৰিব ট্ৰিবিউনেলৰ এডমিনিষ্ট্ৰেশ্যনটো, ৰিডিউচ কৰিব এপইণ্টমেণ্ট দিলে, ইম্প্ৰুভ কৰিব ইনফ্ৰাষ্ট্ৰাকচাৰ, ষ্ট্ৰেংথেন কৰিব একাউণ্টেবিলিটি এটচেট্ৰা। গতিকে ইয়াতে আটাইতকৈ ইম্পৰ্টেণ্ট মেছেজটো হৈছে যে ক্ৰিয়েটিং এ নিউ ইনষ্টিটিউশ্যন ইজ নট ইনাফ বুলি কৈছে। ইণ্ডিপেণ্ডেঞ্চ, কম্প'জিশ্যন আৰু একচুৱেল ফাংচনিংটোৱে একচুৱেলি বেছিকৈ মেটাৰ কৰে বুলি ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে। এতিয়া ইয়াৰ হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ, প্ৰি ইণ্ডিপেণ্ডেঞ্চ, আৰ্লি পষ্ট ইণ্ডিপেণ্ডেঞ্চ ফাউণ্ডেশ্যনত 1941 পৰা 71লৈ স্পেচিয়েলাইজড এডজুডিকেশ্যন বিগান উইথ বডিজ লাইক ইনকাম টেক্স এপিলেট ট্ৰিবিউনেল, ৰেলৱে ৰেটছ ট্ৰিবিউনেল, ৰেপিড পোষ্ট ইণ্ডিপেণ্ডেঞ্চ ষ্টেট এক্সপানশ্যন, 42nd Constitutional Amendment Act 1976 on the recommendation of the Sharan Singh Committee,
Part 14A was inserted into Constitution. Introduce কৰিছিল Article 323A Administrative Tribunal, Article 323B Tribunals for other matters. Administrative Tribunal Act 1985 enact হৈছিল establish কৰিবৰ কাৰণে Central Administrative Tribunal. Then 2014 চনৰ পৰা আমি যদি 21 চনলৈকে চাওঁ, through successive ruling Supreme Court has struck down কৰিছে provision altering member tenures, search committee composition and service condition. Repeatedly direct কৰিছে creation of a independent national tribunal commission কিহৰ কাৰণে insulate কৰিবৰ কাৰণে tribunal ecosystem from administrative ministries. এতিয়া এটা লজিক্যাল আৰু ফিলচফিক্যাল বেস আমাৰ প্ৰভাইড কৰা আছে মাল্টি ডাইমেনশনাল এনালাইসিছত যদি চাওঁ লিগেল বা কনস্টিটিউশনাল ডাইমেনশনত কি প্ৰভাৱ পৰিব পাৰে বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিন প্ৰিজাৰ্ভিং জুডিচিয়েল ইণ্ডিপেণ্ডেন্স to কি হয় নন নেগোচিয়েবল হয় জুডিচিয়েল ৰিভিউ আন্ডাৰ আৰ্টিকল 32 আৰ্টিকল 226 cannot be circumvented through legislative restructuring article 14 article 21 reasonable unreasonable delays কি কজ কৰে by understaff breaches direct infringe upon fundamental rights ঠিক তেনেকুৱা ধৰণে বাকি ডাইমেনশন আমাৰ মেনশন কৰা আছে NCERT linkages UPSC syllabus GS paper 2 GS paper 3 আৰু ইয়াৰ essay লগতে টপিক বোৰ মেনশন কৰা আছে way forward PYQ এবাৰ আহিছো আমাৰ হেকৰ আৰ্টিকেলটো লৈ এতিয়া এই আৰ্টিকেলটোত বিশেষকৈ এটা কনসাৰ্ন আছে কৈছে যে ইণ্ডিয়াৰ যেটো ম্যানুফ্যাকচাৰিং ডেটা হয় সেই ডেটাটোৱে দিয়া আনইউজুৱেল ডিফাৰেন্সেস দেখাইছে আনইউজুৱেল ডিফাৰেন্সেস গটিকে আমি কেয়াৰফুল থাকিব লাগে কনক্লুড কৰাৰ আগতে কিহক লৈ ম্যানুফ্যাকচাৰিং ডেটা যে গ্ৰো কৰিছে ৰেপিডলি সেই কথাখাৰক লৈ এটা মেইন প্ৰবলেমটো কি হয় IIP ইনডেক্স অফ ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন মানে ফিজিক্যালি কিমান প্ৰডিউস কৰিছে ফিজিক্যালি প্ৰডিউস কিমান কৰিছে কোয়ান্টিটি বা ভলিউমত আমি এটো চাব পাৰো GVA এতিয়া GVA ভ্যালু কিমান ম্যানুফ্যাকচাৰিং সেক্টৰটো পা ক্ৰিয়েট কৰিছে অৰ্থনীতিত হেতু আমি GVA পৰা পাব পাৰো গ্ৰছ ভ্যালু এডেডৰ পৰা এটা প্ৰবলেমটো কি হয় ৰিসেন্টলি ইনডেক্স অফ ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন IIP আৰু GVA very different picture এটা দেখাইছে different picture এটা ইয়াৰ পৰা দেখাইছে ম্যানুফ্যাকচাৰিং গ্ৰোথৰ ক্ষেত্ৰত এতিয়া গটিকে কৈছে যে ইয়াৰ ফলত এতিয়া আৰু এটা কনসেপ্ট ইয়াতে আলোচনা কৰিছে হেতু হৈছে ডিফ্লেটৰ এনমেলি ডিফ্লেটৰ এনমেলি মানে কি কৈছে তেওঁ অথৰগৰাকীয়ে কৈছে ফাৰ্স্ট মেজৰ প্ৰবলেমটো হৈছে ডিফ্লেটৰ এনমেলি এ ডিফ্লেটৰ মানে কি সাপোজ এটা ফ্যাক্টৰীয়ে প্ৰডাকশন কৰে 100 रुपीजৰ ওয়াৰ্থৰ আজি ভ্যালু ইনক্ৰিজ হ'ব কাৰণ কিহৰ কাৰণে ফ্যাক্টৰী প্ৰডিউস কৰিব মোৰ গুডস হয়তো নহলে প্ৰাইস অফ দা গুডস ইনক্ৰিজ হ'ব এটি ডিফ্লেটৰৰ দ্বাৰা এটা ডিফ্লেটৰে ট্ৰাই কৰে ৰিমুভ কৰিবৰ কাৰণে ইফেক্টটো কিহৰ প্ৰাইসৰ যাতে আমি ৰিয়েল গ্ৰোথটো প্ৰডাক্টিভিটিত কিমান হৈছে বা ভ্যালুটো কিমান হেতু আমি পাওঁ তাৰ কাৰণে এটা ইণ্ডিয়াত কি হৈছে ম্যানুফ্যাকচাৰিং GVA ডিফ্লেটৰটো কি হৈছে নিগেটিভ হৈছে 9 কনজিকিউটিভ কোৱাৰ্টাৰৰ কাৰণে 2023 ৰ পৰা 25 ৰ ভিতৰত তাৰ মানে কি হৈছে ডেটাই দেখুৱাইছে যে ম্যানুফ্যাকচাৰিং প্ৰাইস ফল কৰিছে একেটা সময়তে নৰ্মেল কনজিউমাৰ ইনফ্লেশ্যন কিন্তু কি হৈছে পজিটিভ দেখাইছে 3 to 5% ৰ ভিতৰত গটিকে স্ট্ৰেঞ্জ এটা সিচুৱেচন ইয়াতে ক্ৰিয়েট হৈছে জেনাৰেল প্ৰাইসটো ইনক্ৰিজিং হৈছে কিন্তু ম্যানুফ্যাকচাৰিং GVA প্ৰাইসটো তললৈ নামি আহিছে বা ফলিং হৈছে হেয়া হেতুকে কি বুলি কৈছে ডিফ্লেটৰ এনমেলি বুলি কৈছে এটা সেকেন্ড মেজৰ প্ৰবলেমটো কৈছে যে IIP আৰু GVA ডিসকানেক্ট হৈছে IIP ফিজিক্যাল প্ৰডাকশন GVA ইকোনমিক ভ্যালু এডেড 2022-23 ৰ পৰা 25-26 লৈকে কি হৈছে ৰিয়েল ম্যানুফ্যাকচাৰিং GVA গ্ৰোথ টু around 11% আছে পাৰ ইয়াৰ বুলি কৈছে আৰু IIP গ্ৰো হৈছে only 6% পাৰ ইয়াৰ গটিকে GVA কি হৈছে
টুৱাইচ হৈছে IRP GVA ৰেটটো by 2025-26ত ৰিয়েল GVA approx বা about কিমান আছে 15% point higher than IIP in cumulative termsত এতিয়া এটা সাৰপ্ৰাইজটো কি হয় যদি ফ্যাক্টৰিজ বিলাকে প্ৰডিউস কৰিছে only moderately more goods এটা ইকোনমিক ভ্যালু ক্ৰিয়েটেড বাই ম্যানুফ্যাকচাৰিং টু কিয় বেছি ফাষ্ট হৈছে লেজিটিমেট ৰিজন আছে কিন্তু লাৰ্জ ডিফাৰেন্সেছৰ কাৰণে কিহৰ দৰকাৰ আছে বুলি কৈছে এক্সপ্লেনেশ্যনৰ দৰকাৰ আছে বুলি কৈছে এতিয়া ৰ মেটেৰিয়েল প্ৰাইসেছ যদি ফল হয় অটোমেটিক্যালি ই জিভিএ ইনক্ৰিজ নকৰে হে কথাখাৰ ইয়াতে কৈছে আৰু লগতে কৈছে যে যেতিয়া ইনপুট প্ৰাইস sharply input price যেতিয়া ফল হয় তেতিয়া আসলতে কি হয় হেতু মেইন কনসার্ন হয় suppose raw material cost sharply fall hol company's operating margin increase hoy gol aru nominal value added to increase hol then a falling price index but deflator used kora jay convert koribole etuk real GVLA gross value added concern to hoise je a combination to a ki koribo pare can make real GVA appear much higher কিহতকৈ actual increase in physical production লৈ এতিয়া decoupling of historical strategic relationship ৰ কথা ইয়াতে মেনশন কৰিছে যে আগতে IIP আৰু manufacturing GVA generally একেলগে যদি এটা ইনক্ৰিজ হৈছিলে আনটো ইনক্ৰিজ হৈছিলে এই ৰিলেশনশিপটো fairly strong আছিলে correlation around 0.8 কিহৰ 11-12 আগত ন্যাশনাল একাউন্ট ৰিভিজনৰ কিন্তু এতিয়া আফটাৰ মেথডলজিক্যাল চেঞ্জ হোৱাৰ পিছত স্পেশালি আফটাৰ সেপ্টেম্বৰ 2022 দুইটাই বিহেভ কৰিব ধৰিছে কোৱাইট ডিফাৰেন্টলি IIP ৰিলেটিভলি স্টেডি আৰু মডাৰেট আছে আৰু ৰিয়েল GVA মাছ মোৰ ভলেটাইল আৰু সামটাইমস শাৰ্পলি হায়াৰ হয় নহলে লোৱাৰ হয় সো অল ৰিলেশনশিপ বিটুইন তেওঁলোকৰ যেটা দুইটাৰ মাজত আছে হেতু কি হৈছে উইক হৈছে এই দুইটাৰ মাজত হেতুকে ডিকাপল বুলি কৈছে এতিয়া এই আৰ্টিকেলটো ইমানেই আছে হিষ্টৰিক্যাল ইভালুয়েশন মেনশন কৰা আছে লজিক্যাল আৰু ফিলসফিক্যাল বেস মাল্টি ডাইমেনশনাল এনালাইসিস এই টপিকটো UPSC সিলেবাস জেনাৰেল ষ্টাডিজ পেপাৰ 3 বিশেষকৈ ইকোনমি ডেভেলপমেন্টৰ আন্ডাৰত আহে আৰু কি টপিকৰ লগত ই এলাইন হৈ আছে আমাৰ মেনশন কৰা আছে ওয়ে ফৰৱাৰ্ড PYQ এটসেট্ৰা PYQ এটা মেনশন কৰা আছে আৰু সেই সকলোবিলাক কনসেপ্ট আমাৰ ক্লাছৰুমত ভালকৈ কভাৰ কৰা হয় গতিকে এডমিশন কৰিব AXIA IAS একাডেমি আজিলৈ আমাৰ এডিটোৰিয়েল এনালাইসিস ইমানে আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ